তো কল আপোনালোকে গমেই পাইছিল যে এইখন নোটিচ আহিছিল কিমান তাৰিখে আহিছিল, ফেব্ৰুৱাৰী মাহত অহা নোটিচ হয় এইখন। কাৰণ ফেব্ৰুৱাৰী মাহতে এই যি ছেৰিকালচাৰেল ডিপাৰ্টমেণ্টৰ পৰীক্ষা হ'ব লগা আছিল আৰু 28 ফেব্ৰুৱাৰীত আপোনালোকৰ পৰীক্ষা হ'ব লগা আছিল 2:30-4:30 4:30 এইখিনি সময়সীমাৰ ভিতৰত। আৰু এই ছেৰিকালচাৰেল ডিপাৰ্টমেণ্টত বহুত লাখ কেণ্ডিডেটছে এপ্লাই কৰিছিল, প্ৰায় 2 লাখৰ ওপৰত কেণ্ডিডেটছ আছে ইয়াত এপ্লাই কৰা। আৰু এইখন আছিল আগৰ নোটিচ হয়, যিহেতু ইলেকশ্যনৰ কাৰণে পিছুৱাই দিছে। আৰু এতিয়া কেতিয়া সম্ভাৱনা আছে মই এইটো ভিডিঅ'ত আপোনালোকক কৈ আছোঁ, গতিকে ভিডিঅ'টো সেইগুলোকে চাই থাকক। লগতে কোনোবা নতুন ভিউৱাৰ্ছ আছে যদি প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। বাৰু এতিয়া ছেৰিকালচাৰেলৰ এডমিট কাৰ্ড পৰীক্ষা বহুতে ভাবি আছে যে ইলেকশ্যনৰ পিছত বা ইলেকশ্যন ৰিজাল্টৰ পিছতেই পৰীক্ষাবোৰ হ'ব। মানে কি জানানে, যিহেতু বহুকেইটা পৰীক্ষা কণ্ডাক্ট কৰিবলৈ এতিয়া আছে, মানে কেৱল ছেৰিকালচাৰেই নহয়, PNRDৰ ফালৰ পৰা একদম পিনা PNRDয়ে হওক বা চিটি বৰ্ডতে হওক বিভিন্ন ডিপাৰ্টমেণ্টত পৰীক্ষাবোৰ হ'ব বাকী আছে। তাৰে তাৰমানে এতিয়া গোটেই পৰীক্ষা একেলগে নহয়, বহুতে কৈ আছে যে মে' মাহত পৰীক্ষা ষ্টাৰ্ট হ'ব। চাওক, মেইন কথাটো হ'ল ইলেকশ্যনৰ ৰিজাল্টৰ পিছতো সকলোবোৰ পৰীক্ষা হ'বই। আৰু ইয়াত মানে প্ৰতিটো ডিপাৰ্টমেণ্টৰ লগতে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ যিখিনি কথা আপোনালোকে গমেই পাইছিল, 1,00,000 নিবনুৱা সংস্থাপন দিব, তাৰে ভিতৰত এই যে ছেৰিকালচাৰেল এইবোৰ সোমাই গৈছে তাৰমানে। গতিকে পৰীক্ষা আপোনালোকৰ এই 2021 চনতে হ'ব, কিন্তু কোনটো তাৰিখত হ'ব সেইটো সঠিককৈ এতিয়ালৈকে কোনো ধৰণৰ আপডেট অহা নাই। আৰু এটা ফিক্স আপডেট আহিছে যে পৰীক্ষা জুন মাহত, মানে জুন জুলাই মাহত হ'ব, জুন জুলাই মাহত 100% চিয়'ৰ আপোনালোকৰ এই ছেৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰীক্ষা হ'ব, যিহেতু ইয়াৰ গোটেইবোৰ তাৰমানে ৰেডি হৈ আছে। হয়তো মে' মাহৰ লাষ্টতো হৈ যাব পাৰে, কাৰণ গোটেইবোৰ ৰেডি হৈ আছে যিহেতু পৰীক্ষাৰ এডমিট দিছিলে তাৰমানে। গতিকে এই যিটো ছেৰিকালচাৰেলত বেছি সময় নালাগে তাৰমানে, মানে ইয়াৰ যিহেতু সকলোবোৰ ৰেডি হৈয়ে আছে। আৰু যদি কোনো ধৰণৰ তাৰমানে ৰেডি নহ'ল হয় তেনেহ'লে পৰীক্ষাটো ইয়াৰ আপোনালোকৰ এডমিট কাৰ্ড ঘোষণা কৰিব হয়তো মে' মাহৰ ফাৰ্ষ্ট উইকত, মে' মাহৰ লাষ্ট উইকত, লগতে নহ'লে জুনত, সেই দুটাৰ আপোনালোকৰ এই পৰীক্ষাটো হ'ব। কাৰণ এইটো কেৱল অনুমান বুলিয়েই নহয়, কাৰণ ইয়াৰ সকলোবোৰ তাৰমানে কাম কাজ সকলোবোৰ চব ৰেডি হৈ আছে, জাষ্ট আপোনালোকৰ এডমিট কাৰ্ড উলিয়াই দিলেই হ'ল। যিহেতু এডমিট কাৰ্ড উলিয়াই দিছিলে, তাত জাষ্ট আপোনালোকৰ তাৰিখটো চেঞ্জ হ'লেই হ'ল তাৰমানে, সেইকাৰণে। আৰু বাকী যিবোৰ পৰীক্ষা আছে কেৱল ছেৰিকালচাৰেলে নহয়, এগ্ৰিকালচাৰেল ডিপাৰ্টমেণ্টৰো পৰীক্ষা হ'ব লগা আছে, আটাইবোৰ পৰীক্ষাই হ'ব। সকলোৱে কৈ থাকে যে মে' মাহত বা জুনত হ'ব, কাৰণ কি জানেনে, কেৱল এটা পৰীক্ষাই নহয়, বহুকেইটা অসম গভৰ্ণমেণ্টৰ পৰীক্ষা পাতিবলৈ বাকী আছে। গতিকে সেই আটাইবোৰ পৰীক্ষা 2021-22 বৰ্ষৰ ভিতৰতে পাতিব লাগিব। সবন্ধ অকল ভিডিঅ'টো আছিলে, এইখিনিয়ে সৰু এটা আপডেট হয়, কাৰণ বহুত ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে ইয়াত ছেৰিকালচাৰেলত। চ' আজিলৈ ইমানেই, ধন্যবাদ। আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, নতুন কিবা আপডেট আহিলে দি দিম। বাৰু, ধন্যবাদ।